অপরাধ অনুসন্ধান সহযোগ করেছে গডরেজ এক্সপার্ট এজি রাহু স্টাইন মে ফাইভ মিনিটস মে আর ফিউচারা কুকওয়ের। বাইদেউ, অ বাইদেউ, বাইদেউ দরজাও খোলা, মাতগুলো নাই। অ বাইদেউ, অ বাইদেউ, বাইদেউ, অ বাইদেউ, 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 কি হল দাদা? বাইদেউ, স্থান মহানগর, আনদিনার দরে চম্পাও রজতর ঘরলৈ কাম করিবলৈ আহে। কিন্তু আহি পায় রজতর কোঠাত চম্পাই যে দৃশ্য দেখা পায় সেয়া দেখি চম্পা সংজ্ঞাহীন হওয়ার দরে হয়। রজতর কোঠাত রজত আর পত্নীক কোনোবাই নির্মমভাবে হানি খুশি হত্যা করে পেলাই থ গেছিল। যেতে চম্পাই সম্বিত ঘুরাই পালে তেতিয়া তেও পুলিশক খবর দিলে। তোমার নাম কি আছিল? চম্পা, চম্পা দলৈ। বাহিরলৈ বলা, তোমাক সারে মাতিছে। আহা, স্যার কেতিয়া দেখিছিল? মই আপোনালোকলৈ ফোন কৰাৰ অলপ আগতে দেখিছিলোঁ ছাৰ। মই ৰাতিপুৱা কামলৈ আহি দেখিলোঁ ছাৰ বাইদেউ কোনোবাই মাৰি থৈ গৈছে। ছাৰ, ডকাইতি বা চুৰি কেছ নহয়, মূল্যৱান বস্তু একো চুৰি হোৱা নাই। গহনা আৰু লকাৰ ঠিক জেগাত আছে। আপনি লাশকিটা ইমিডিয়েট পোস্টমর্টেমর ব্যবস্থা করক আর ফিঙ্গারপ্রিন্টর রিপোর্ট মোক আজি রাতির ভিতরতে লাগিব। গতি আপনি ফরেন্সিক ল্যাবর লগত কথা পাতক। ওকে স্যার। তোমার স্যার বাইদেউহতর পরিয়ালর কোনবা মানুহ আছে নেকি? মই জানাতো তেনেকুৱা কোনোৱে নাই স্যার। স্যারর মাক দেউতাক কেতিয়াবাই ঢুকান আর বাইদেউ অনাথ আছিল। ঘরত স্যার বাইদেউ আর পলর বাহিরে আন কোনোৱে না থাকে। পল? কোন পল? স্যারর লড়াটো, সি বহুত ভয় খাইছে স্যার। মই তাক রুমতে খুয়াই থৈ আহিছো। কত আছে তার রুমটো? ঘরের একো বস্তু চুরি নোহার কারণে আরক্ষী বিমূরত পড়িল। কোনোবাই কিয় এহাল দম্পতিক হানি খুশি হত্যা করে পেলাই থ যাব? চম্পার উপর আরক্ষীর জেরা অব্যাহত থাকিল। ইফালে ভয়ত কপি থাকা রজতর পুত্র পলর পরাও একো তথ্য উলিয়াবলে আরক্ষী সক্ষম নহল। তুমি অলপ বাহিরত যাওয়াচোন। বাবা, তুমি একদম ভয় নকৰিবা। তুমি মোক কোৱাচোন, তুমি কিবা দেখিছিলা নেকি? বাবা, কোৱাচোন মাহঁতৰ ওচৰলৈ কোনোবা আহিছিল নেকি?
জম্পা, তুমি আমাক কথাবোৰ খুলি নকলে তোমাৰ ছাৰ বাইদেউক আমি কেনেকৈ নিয়াই দিম? ছাৰ, মই একোৱে বুজি পোৱা নাই। ছাৰে কওঁ কৈছে তোমাৰ কাৰোবাৰ ওপৰত কিবা সন্দেহ আছে নেকি? তাৰমানে তেওঁলোকৰ আগৰ পৰা কাৰোবাৰ লগত কিবা কাজিয়া পেচাল আছিল নেকি? তেওঁলোকৰ লগততো তেনেকুৱা একোৱে নাছিল ছাৰ, কিন্তু মাজে মাজে কেতিয়াবা কিছুমান সৰু সৰু কথাক লৈ ছাৰ আৰু বাইদেউৰ মাজত কাজিয়া হৈছিল। আৰু কাজিয়াৰ কাৰণ মাত্ৰ এটাই আছিল, সেইটো হ'ল হৃদয়। মই ইমান ভালকৈ চিনি নাপাওঁ, মাত্ৰ এটা কথাই জানো, ৰজত ছাৰ ঘৰত নথকা সময়ত এই হৃদয় বোলাজন প্ৰায়ে আহে বাইদেউক লগ কৰিবলৈ, আৰু দুয়ো ৰুমৰ ভিতৰত সোমাই কিবা কিবি কথা পাতি থাকে, আৰু ৰজত ছাৰ অফিচৰ পৰা অহাৰ আগে আগে মানুহজন গুচি যায়, আৰু কেতিয়াবা যদি ৰজত ছাৰে এইবোৰ কথা গম পায় তেতিয়া বাইদেউক মাৰপিট কৰে। দাস ছাৰ, বিনীতাৰ মোবাইলৰ কল লিষ্ট উলিয়ালে? ইয়েছ ছাৰ। এতিয়া এই হৃদয় বোলাজনৰ এড্ৰেছটো বিচাৰি উলিয়াওক। অ'কে ছাৰ। হৃদয়, ঘৰটোত হৃদয় বুলি ল'ৰা এটা থাকে, চিনি পোৱা নেকি? নাই, চিনি নাপাওঁ। যোৱা। ইয়াত যে হৃদয় নামৰ ল'ৰা এটা থাকে তুমি চিনি পোৱা? নাই, নাপাওঁ। ভালকে মনত পেলোৱা, চিনি পোৱা নেকি? নাই নাই নাই। ৰবা, মই ফটো দেখুৱাই আছো। তোমাৰ ঘৰ ক'ত? মোৰ ঘৰ ইয়াতে। এইটো চোৱা, চিনি পোৱা? নাই নাপাওঁ। ভালকে চোৱা, যোৱা। ৰিপৰ্ট মতে সিহঁতৰ মৃত্যু আগদিনাই হৈছে, আৰু ৰজতৰ মৃত্যুৰ ঠিক 10 মিনিটমান পাছত বিনীতাৰো মৃত্যু হৈছে। চম্পাৰ ষ্টেটমেণ্টে কাহিনীক এক অন্য ৰূপ দিলে। বিনীতাৰ কল লিষ্টৰ পৰা পুলিচে হৃদয়ৰ নাম্বাৰ বিচাৰি উলিয়াই সেই ঠিকনাত তেওঁক বিচাৰি গ'ল, কিন্তু সেই ঠিকনাত হৃদয়ক কোনেও বিচাৰি নাপালে। ওচৰ চুবুৰীয়াৰ পৰা খবৰ লৈ গম পালে যে হৃদয়ক এইকেইদিন কোনেও দেখাই নাই। ভাড়াঘৰ মালিকৰ পৰা হৃদয়ৰে গাঁৱৰ ঠিকনা বিচাৰি পুলিচৰ এটা দলে সেই গাঁৱলৈ গতি কৰিলে। ইফালে ৰজতৰ পুত্ৰ পলৰ মানসিক অৱস্থাৰ অৱনতি ঘটিব ধৰিলে। কি হৈছে তোমাৰ? কিয় কান্দিছা? মই আছো নহয় বাবা, তুমি একদম ভয় নকৰিবা। নাকান্দিবা বাবা, সব ঠিক হৈ যাব, নাকান্দিবা। এটা 10-12 বছৰীয়া ল'ৰা যদি তাৰ চকুৰ সন্মুখতে নিজৰ পিতৃ মাতৃক হত্যা কৰে, তেনেহ'লে তাৰ মানসিক ভাৰসাম্য হেৰুৱাটো স্বাভাৱিক। পুলিচে পলৰ মানসিক চিকিৎসাৰ ব্যৱস্থা কৰিলে। ইফালে বিনীতা আৰু ৰজতৰ পোষ্টমৰ্টেমৰ ৰিপৰ্টো আহি পাইছিল। ছাৰ, হৃদয়তৰ ঘৰটো কোনো নাই। মই ওচৰ পাজৰ সকলোতে খা খবৰ কৰিলোঁ আৰু লোকেল থানাতো ৰিপৰ্ট কৰি আহিছোঁ। তেওঁলোকে কিবা খবৰ পালেই মোক জনাম বুলি কৈছে। গুড, ভেৰি গুড। ৰজতৰ হত্যাৰ দিনাই সি কেনেবাকে পলাল। ছাৰ, মোৰ মতে সিয়ে জড়িত থাকিব পাৰে কেছটো। হ'ব পাৰে। দাস ছাৰ, পোষ্টমৰ্টেম ৰিপৰ্টটো আহিল। হয় ছাৰ। ৰিপৰ্ট মতে
সিহঁতৰ মৃত্যু আগদিনাই হৈছিল আৰু ৰজতৰ মৃত্যু ঠিক দহ মিনিটমান পাছতে বিনীতাৰো মৃত্যু হৈছিল আৰু ছাৰ ফিংগাৰপ্ৰিণ্টৰ ৰিপৰ্ট ওলাব কিন্তু সেইটোৱেইতো আচৰিত কথা মানে ছাৰ ফিংগাৰপ্ৰিণ্টৰ ৰিপৰ্টৰ পৰা পুলিচে একো তথ্য উলিয়াবলৈ সক্ষম নহ'ল কাৰণ যিখন চুৰিৰে ৰজত আৰু বিনীতাৰ হত্যা কৰা হৈছিল সেইখন চুৰি ফিংগাৰপ্ৰিণ্টবোৰ মোহাৰি পেলোৱা হৈছিল কিন্তু যিটো ফুলদানিৰে বিনীতাৰ মূৰত আঘাত কৰা হৈছিল সেইটো ফুলদানিত ৰজতৰ ফিংগাৰপ্ৰিণ্ট পোৱা গৈছিল তাৰমানে ছাৰ বিনীতাৰ মূৰত ৰজতে আঘাত কৰিছিল আৰু সেইকাৰণে বিনীতাই হৃদয়ৰ লগ হৈ ৰজতক হত্যা কৰি পেলালে আৰু সেই কথাটো বিনীতাই কাৰোবাৰ আগত কৈ দিব বুলি হৃদয়ে ভয় খাই বিনীতাকো হত্যা কৰি পেলালে আৰু তাই চুৰিখনৰ পৰা ফিংগাৰপ্ৰিণ্টখিনি মচি পেলালে দাস ছাৰ আপুনি যিমান সোনকালে পাৰে হৃদয়ক বিচাৰাৰ ব্যৱস্থা কৰক মোৰ মতে সিয়ে আছক কালপ্ৰিট অ'কে ছাৰ আই'ল ট্ৰাই মাই বেষ্ট মিছ কাকতি কাকতি কওক ছাৰ ডাক্তৰৰ লগত কথা পাতি ল'ৰাটোৰ ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰক সি অতি সোনকালে সুস্থ হৈ উঠাটো আমাৰ বাবে অতি প্ৰয়োজন অ'কে ছাৰ সিদিনাখন ৰাতি সি নিশ্চয় হত্যাকাৰীক দেখিছিল ভয়তে হয়তো সি আমাৰ আগত ক'ব খোজা নাই আমি যেনেকৈ নহওক গোটেই কথাখিনি আমি তাৰ পৰা উলিয়াব লাগিব হয় ছাৰ মইতো চেষ্টা কৰি আছো ছাৰ চম্পাৰ ওপৰত নজৰ ৰখা হৈছে নহয় হয় ছাৰ আমাৰ কলিতাই অনবৰতে ৰজতৰ ঘৰৰ বাহিৰতে আছে আৰু কেছটো ছল্ভ নোহোৱালৈকে চম্পা ৰজতৰ ঘৰতে থাকিব ভেৰি গুড তাইৰ ওপৰত নজৰ ঢিলাই নিদিব তাই আমাক বিপথেও পৰিচালিত কৰিব পাৰে ইয়েছ ছাৰ আপুনি এটা যাওক থেংক ইউ ছাৰ হেল্ল' কল ঔষধখিনি খাই লোৱা তেতিয়াহে তুমি সোনকালে ভাল পাবা নাই নাখাওঁ মই নাখাওঁ ক'লে নহ'ব খাবই লাগিব খোৱা তুমি যদি এই মেডিচিনখিনি নোখোৱা নহয় তেতিয়া কি হ'ব গম পাইছা ডক্টৰ আহি তোমাক বেজি দিব তেতিয়া কি কৰিবা খাই লোৱা না প্লিজ খোৱা খোৱা চম্পা ছাৰ আপুনি যে আহিলে কিবা খবৰ পাইছে নেকি আমি আমাৰ দায়িত্ব পালন কৰি আছো তোমাক যি দায়িত্ব দিছো সেয়া তুমি নিয়াৰিকৈ পালন কৰা কলৰ পৰা কথাখিনি উলিয়াবৰ কাৰণে আমি বহুবাৰ কৈছো তুমি ইমান সহজ কামটোৱে পাৰা নাই যে আমিতো তাৰ কাৰণে অচিনাকি কিন্তু তুমিতো তাৰ আপোন মানুহৰ দৰে এই কথাটোৱে উলিয়াব পৰা নাই যে সেইদিনা কোন আহিছিল ঘৰলে সেইটো কথা মইনো কেনেকৈ জানিম বাইদেউ সি এতিয়া কিমান ভয় খাইছে সেইটো কথা সিহে বুজি পাব আৰু তাৰ কাৰণেতো মই এতিয়া নিজৰ ঘৰ বাৰী এৰি ইয়াত এনেকৈ সোমাই আছোহি কিন্তু সিনো কথাবোৰ মোকো কিয় কোৱা নাই সেইটোহে মই বুজি পোৱা নাই কোৱা বাবা তোমাৰ মা দেউতাক যোনে হত্যা কৰিছে আমি সিহঁতক শাস্তিহে দিম কোৱা সিদিনাখন ৰাতি তোমালোকৰ ঘৰলৈ কোন আহিছিল কোৱা বাবা ভয় নকৰিবা একো নহয় কোন আহিছিল কোৱা মই নাজানো মই নাজানো কল কল মই দেউতাৰ ট্ৰিটমেণ্টৰ কাৰণে শ্বিলঙৰ হস্পিটেলত আছিলো ছাৰ দেউতাৰ নাম কি দেউতাৰ নাম ধৰণী চলিহা তোমালোকৰ মা দেউতাৰ যিদিনা মৃত্যু হৈছিল ই তোমালোকৰ ঘৰলৈ গৈছিল নেকি দিনক দিনে কেছটো বেছি ক্ৰিটিকেল হৈ যাব ধৰিলে পুলিচৰ হাতত সকলো প্ৰমাণ থাকিও নথকাৰ দৰে হ'ল তেওঁলোকে জানি বুজিও একো কৰিব পৰা নাছিল কাৰণ তেওঁলোকৰ অপৰাধী এতিয়াও পলাতক অৱস্থাত আছিল কিন্তু এদিন ৰাতিপুৱা এটা ভাল খবৰ আহিল হৃদয়ৰ গাঁৱৰ থানাৰ সহযোগত পুলিচে হৃদয়ক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল
প্ৰকৃতি পলাই ফুৰিছিলি কিয়? ছাৰ মই পলাই ফুৰা নাই ছাৰ, মই দেউতাৰ ট্ৰিটমেণ্টৰ কাৰণে শ্বিলঙৰ হস্পিটেলত আছিলোঁ ছাৰ। দেউতাৰ নাম কি? দেউতাৰ নাম ধৰণী চলিহা। মোৰ ঘৰত মোৰ দেউতাৰ বাহিৰে কোনো নাই ছাৰ, ওচৰ চুবুৰীয়াৰ সৈতেও ইমান আহজা নাই, গতিকে সিহঁতে চাগে কথাবোৰ ভালকৈ নাজানে। দেউতাৰ অসুখৰ বাহানা লৈ ৰজত আৰু বিনীতাক হত্যা কৰিছে। হত্যা কৰিছিল নে নাই? মই খবৰ কাই কৈছোঁ ছাৰ, মই সিহঁতৰ হত্যাৰ কথা একো নাজানো। মইতো যেতিয়া মোৰ ভিনদেউৰ পৰা গম পালোঁ যে পুলিচে মোক বিচাৰি ফুৰিছে, মই নিজে থানাত আহি হাজিৰ হৈছোঁ ছাৰ। ই সঁচা কথা কৈছে ছাৰ, নেৰিমৰ ৰিচিপশ্যনত কল কৰি এনকোৱাৰী কৰিছিলোঁ, ইয়াৰ দেউতাক সঁচাকৈ তাত এডমিট হৈ আছে। তই বিনীতাহঁতৰ ঘৰলৈ 14 তাৰিখে গৈছিলি? ৰাতিপুৱা গৈছিলোঁ ছাৰ। সঁচা কথা ক? সঁচাই গৈছোঁ ছাৰ, দেউতাৰ অসুখৰ চিকিৎসাৰ বাবে পইচা বিচাৰি মই বিনীতাহঁতৰ ঘৰলৈ গৈছিলোঁ ছাৰ। আৰু সেইদিনাই সন্ধিয়া মই বাছেৰে শ্বিলঙলৈ গুচি গৈছিলোঁ। টিকেট মোৰ লগতে আছে ছাৰ। হৃদয়ৰ ষ্টেটমেণ্টে পুলিচক আৰু বেছি বিমূৰত পেলালে। তাৰ হাতত সেই সকলোবোৰ প্ৰমাণ আছিল যাৰ জৰিয়তে সেই নিৰ্দোষিতাৰ প্ৰমাণ দিব পাৰে। আমি কামবিলাক এনেকুৱাকৈ কৰিব লাগিব যাতে অপৰাধীয়ে আশ নাপায়। আপোনালোকে মোক ইনেই ৰাখি থৈছে ছাৰ, মই একো অপৰাধ কৰা নাই, মই নিৰ্দোষী। চুপ বলিতা, মনে মনে বহি থাক। আমি কিয় বিশ্বাস কৰিম তোৰ সকলোবোৰ কথা? কি প্ৰমাণ আছে তোৰ তই যে অপৰাধ কৰা নাই বুলি? আৰু তই যে কৈ আছ তই অপৰাধী নহয় বুলি, বেলেগৰ ঘৈণীয়েকৰ লগত সম্পৰ্ক ৰখাটো অপৰাধ নহয়? তহঁতৰ নিচিনা অপৰাধীৰ কাৰণে এখন এখন সংসাৰ জ্বলি বৰবাদ হৈ গৈছে। পল, ইয়াক ভালদৰে চোৱা, চিনি পাইছা নহয় ইয়াক? মেম, পল ই মোক কিয় চিনি নাপাব? মেম, সিটো মোক ভালকৈ চিনি পায়। বাবা পল, ই সেইদিনা ৰাতি তোমালোকৰ মা দেউতাৰ মৃত্যুৰ দিনা তোমালোকৰ ঘৰলৈ গৈছিল নে? কৈ দিয়া পল, মইতো সেইদিনা ৰাতিপুৱাহে তোমালোকৰ ঘৰলৈ গৈছিলোঁ। ৰাতিটো মই পল বাবা, সেইদিনা ৰাতি তোমালোকৰ মা দেউতাৰ যিদিনা মৃত্যু হৈছিল ই তোমালোকৰ ঘৰলৈ গৈছিল নেকি? সেইদিনা ৰাতি ইয়ে গৈছিল নে তোমালোকৰ ঘৰলৈ? কোৱা পল। পল, ববী ছাৰ, পলক লৈ যাওক। অ'কে ছাৰ। পল ছাৰ, ছাৰ মই একো কৰা নাই। পলে পুলিচক জনালে যে সেইদিনা ৰাতি হৃদয় সিহঁতৰ ঘৰলৈ গৈছিল। সি দেখিছিল হৃদয়ক, কিন্তু ইমানখিনি জেৰা কৰাৰ পাছতো হৃদয়ে সৈনিক আহিলে। যদি হৃদয়ে হত্যাকাৰী নহয় তেনেহ'লে হত্যাকাৰী কোন? কোন আহিছিল সেই নিশা ৰজতৰ ঘৰলৈ? আচল অপৰাধীক ক্ৰায়ত্ব কৰিবলৈ সক্ষম হ'বনে অসম পুলিচ? সেই সকলোবোৰ জানিবৰ কাৰণে আপোনালোকে চাব লাগিব অপৰাধ অনুসন্ধানৰ পৰৱৰ্তী খণ্ড। গতিকে আজিলৈ বিদায়, আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ। তোমাক চাগে তাই কৈছেই, তুমি কিন্তু বিনীতাক একো নক'বা নহ'লে। বুজি পাই গ'লো ছাৰ, কি বুলি ক'ম বিনীতা মেমক? মোৰ লগৰ সকলোৱে মাক দেউতাকৰ মৰম পায়, কিন্তু মোক কোনেও মৰম নকৰে। তই কি ভাবিছ? তোৰ নিচিনা কুকুৰ এটাৰ লগত মই মোৰ জীৱন ধ্বংস কৰিলোঁ। অপৰাধ অনুসন্ধান সহযোগ কৰিলে গডৰেজ এক্সপাৰ্ট ইজি ৰহু ষ্টাইনমে 5 মিনিটছ মে আৰু ফিউচাৰা কুকৱেৰ।